নমস্কাৰ প্ৰিয় বিদ্যাৰ্থীসকল মই তুষাৰ ৰানভীৰ ইউটিউব চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ আজি আকৌ এটা নতুন ভিডিঅ'লৈ মই আহিছোঁ এটা নতুন কোৱেশ্চন লৈ কোৱেশ্চনটো হৈছে যে ছয়টা সংখ্যাৰ গড় 8 আৰু এটা সংখ্যা যোগ কৰাত গড় হ'ল 9 এতিয়া যোগ কৰা সংখ্যাটো কি ঠিক আছে বহুত ইম্পৰ্টেন্ট কোৱেশ্চন বহুত বেছি ইম্পৰ্টেন্ট কোৱেশ্চন so average of 6 numbers is 8 one more number is added and the average become 9 what was the additional number কথাটো হৈছে যে আমাক কি কৈছে সো অলপ চাই লোৱা যিসকলে আগৰ পৰা চাই আছে তেওঁলোকে নিশ্চয় জানা যে মই কোৱেশ্চনটো সলভ কৰাৰ আগত ইয়াৰ বেসিক কনসেপ্টখিনি বুজাই দিও কনসেপ্টখিনি ক্লিয়াৰ হোৱাৰ পিছতহে মই এনসাৰটো কৰো এটা কনসেপ্টটো চোৱা কি কৈছে যে 6টা নাম্বার আছে 6 নাম্বার are there ধৰা a b c d e f 6টা নাম্বার আৰু a plus b plus c plus d plus e plus f কৰিছে ঠিক আছে f কৰাৰ পিছত ইহঁতৰ কি উলিয়াইছে চোৱা 6টা সংখ্যাৰ গড় 8 এই সংখ্যাকেইটাৰ গড় উলিয়াইছে এতিয়া গড় আগৰ ভিডিঅ'টোত মই বুজাইছিলো যে গড় কি বস্তু যোৱাকালিৰ ভিডিঅ'টোত আৰু এবাৰ কৈ দিছো যে এই 6টা সংখ্যা যদি গড় উলিয়াব লাগে এই 6টা সংখ্যাৰ যোগফলটোক 6 দিয়ে ডিভাইড কৰি দিব লাগিব ঠিক আছে 6 এৰে ডিভাইড কৰি দিব লাগিব ডিভাইড টু জি কৰি জিটো ওলাই হেতু হ'ব ইয়াৰ গড় আৰু কৈছে যে 6টা সংখ্যাৰ গড় কিমান বুলি কৈছে 8 বুলি কৈছে অৰ্থাৎ এই আটাইকেইটা সংখ্যা প্লাস কৰি 6 এৰে ডিভাইড কৰাত কি ওলাইছে 8 ওলাইছে ঠিক আছে এতিয়া মই মেইন কোৱেশ্চনটো লৈ আহো ধৰি লোৱা মই ইয়াতো তেনেকৈ লিখিলো যে a plus b plus c plus d plus e plus f by 6 equal to 8 এতিয়া ধৰি লও যে এই যে a plus b plus c plus d plus e plus f যে আছে এই আটাইখিনিৰ যোগফলটো ধৰি লও যে এটা ক্যাপিটেল a এনে ধৰি লৈছো নিজৰ মতে যি কোনো এলফাবেট ধৰি লব পাৰা ঠিক আছে বা যদি মনত থাকে এনেকৈ লিখিব পাৰা একো প্ৰবলেম নাই এটা মই কেনেকৈ বুজো এটো চাই লোৱা যে এই আটাইকেইটা সংখ্যাৰ যোগফল মই কি বুলি ধৰি লৈছো এটা ক্যাপিটেল A বুলি ধৰি লৈছো এই আটাইকেইটা সংখ্যা যোগ কৰাত কি পাইছো ক্যাপিটেল A পাইছো আৰু ইয়াক ডিভাইড কৰিছো 6 এৰে আৰু পাইছো কিমান 8 এতিয়া a ইকুৱেল টু কিমান হৈ যাব 8 * 6 কিমান হ'ব 8 * 6 অৰ্থাৎ a এৰ ভ্যালুটো কি হ'ব 48 কিমান হ'ব 48 এতিয়া চোৱা a মানে কি a মানে হৈছে এই 6টা সংখ্যাৰ যোগফল ঠিক আছে এই 6টা সংখ্যাৰ কি যোগফল অৰ্থাৎ এই 6টা সংখ্যাৰ যোগফল কিমান 48 এতিয়া কোৱেশ্চনটোত কি কৈছিল যে আৰু এটা সংখ্যা যোগ কৰাত গড় হ'ল 9 এতিয়া এই 6টা সংখ্যাৰ লগত আৰু এটা সংখ্যা যোগ কৰিছে নিজস্বকে ঠিক আছে অৰ্থাৎ কথাটো ইটোৱে যে a plus b plus c plus d plus e plus f যেতিয়া আছিল আৰু এটা সংখ্যা যোগ কৰিছে g ধৰি লোৱা এটা g যোগ কৰাত ইয়াৰ যেতিয়া গড়টো উলিয়াম তেতিয়া আমি 6 এৰে ডিভাইডটো নকৰো তেতিয়া আমি কিহেৰে ডিভাইড কৰিম তেতিয়া আমি ডিভাইড কৰিম 7 এৰে আৰু এই সংখ্যাকেইটা যোগ কৰাত 7 এৰে ডিভাইড কৰাত গড়টো কি ওলাইছে গড়টো ওলাইছে 9 গড়টো ওলাইছে 9 এতিয়া চোৱা আমি কি জানো অলপ আগতে পালো যে a plus b plus c plus d plus e plus f মানে হৈছে ক্যাপিটেল A আৰু ক্যাপিটেল A এৰ ভ্যালুটো হৈছে 48 অৰ্থাৎ আমি এইখিনিৰ জায়গাত কি লিখি দিব পাৰিম 48 plus g equal to 9 into 7 কাৰণ 7 টো ইফালে গলে মাল্টিপ্লাই হৈ যাব কাৰ লগত 9 ৰ লগত আৰু g equal to কি পাম g equal to পাম 63 minus 48 ঠিক আছে এতিয়া g এর ভ্যালুটো আমি কি পাম g এর ভ্যালুটো পাম 15 অৰ্থাৎ এতিয়া যোগ কৰা সংখ্যাটো কি হৈছে হোৱাট ওয়াজ দা এডিশনাল নাম্বার সুধিছিল এটো আনসারটো হ'ব 15 অৰ্থাৎ অপশন নাম্বার এ আশা কৰো কোৱেশ্চনটো নিশ্চয় বুজি পাইছা বহুতে ইম্পৰ্টেন্ট কোৱেশ্চন যি কোনো কম্পিটিটিভ এক্সামত এনেকুৱা কোৱেশ্চন আহিব পাৰে যি কোনো কম্পিটিটিভ এক্সাম আসাম গভৰ্ণমেণ্টৰে হওক বা সেন্ট্ৰেল গভৰ্ণমেণ্টৰে হওক গতিকে বহুত ভালকৈ আৰু এবাৰ চাই লোৱা যদি বুজি পোৱা নাই ঠিক আছে মোক নাইবা মোক কমেন্ট কৰি জনাব পাৰা মই কিবা এটা ব্যৱস্থা কৰি দিম আৰু এই চেনেলটো ডেইলি এনেকুৱা কোৱেশ্চনে আপলোড কৰি থাকো যিসকলৰ ম্যাথছ বহুত বেয়া বা ইন্টাৰেষ্ট নাই তেওঁলোকে এই চেনেলটো নিশ্চয় সাবস্ক্ৰাইব কৰিবা কাৰণ ডেইলি 4-5 মিনিট ভিডিও চোৱা নিজে নিজে ডেভেলপ হৈ যাব ইন্টাৰেষ্ট ঠিক আছে
আৰু বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন মই ডেইলি ডিছকাছ কৰোঁ ডেইলি কিছুমান প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনত লৈ আহোঁ কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনত লৈ আহোঁ তো যিসকলে এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ কাৰণে বহুতে ভাল ইউটিউব চেনেল এইটো এটা গতিকে আশা কৰোঁ ভিডিঅ'টো চাই বুজি পাইছা যদি ভাল পাইছা কমেণ্ট এটা কৰিবা আৰু লাইক কৰিবা ভিডিঅ'টোত ধন্যবাদ